আমাৰ বৰভগীয়া অঞ্চলত হাতী উপদ্ৰৱ আগৰ পৰাই চলি আছে, কিন্তু যোৱা বছৰৰ পৰা অলপ কমি আছিল, কিন্তু চেগা চুৰুঙাকে আহিছে, কিন্তু এনেকৈ উপদ্ৰৱ কৰা নাই। আজি অতৰ্কিতে আহিল, কাৰণ ওচৰত এখন বিয়া আছিল, মানুহবিলাক তাতে ব্যস্ত হৈ আছিলে, আৰু তথাপিতো মানে যেতিয়া হাতী ওলাইছে বুলি গম পালে, গম পোৱাত আমি গম পালোঁ যে 9টাৰ পৰা 10টাৰ ভিতৰত হাতী আহিছে, পাৰ হৈছে। নামগাঁৱত এঘৰ মানুহৰ এই গণেশ খাৰিয়া বুলি মানুহ ঘৰত ভাঙি থৈ আহিল, আহি পেলাই এইপিনে গুচি গ'লগৈ, বৰভগীয়া ফালে গ'লগৈ। বৰভগীয়াত কেৰমন বুলি এজন ল'ৰা আছে, ল'ৰাজনৰ ঘৰ ভাঙিলে ভাঙি, আৰু এই আমাৰ বৌৰ ঘৰটো বোধহয় ঘূৰি যাওঁতে ভাঙিছে, যেতিয়া 2:30 বজাত ভাঙিছে বুলি কৈছে ঘূৰি যাওঁতে। কিন্তু এই ঘৰখনত ভাঙোতে এটা এই ঘৰখনতো ভয় খাবলগীয়া কথাই আছে, দুজন মানুহ থাকে, ভয়ংকৰ ঘৰটোত দুজন মানুহ থাকে, ওচৰত মানুহ আছে যদিও চব বিয়া ঘৰতে ব্যস্ত। গতিকে মানে এই হাতীৰ হেৰিটোৰ কাৰণে ফৰেষ্টে যদি আমাৰ এইটো ভাল সুবিধাটো নলয়, আমাক যদি প্ৰটেকশ্যনটো নিদিয়ে, ভৱিষ্যতে এনেকুৱা হৈয়ে থাকিব। কলিয়াবৰত প্ৰায়ে হৈয়ে থাকে নেকি? কলিয়াবৰত হৈয়ে থাকে। কলিয়াবৰত আপুনি মানে যিবিলাক সোণাৰীগাঁও পূবথৰীয়া বৰভগীয়া মিছা আমনি এইবিলাকলৈতো হৈয়ে থাকে, সদায় হৈ থাকে। কিন্তু তথাপিতো আমাৰ ফৰেষ্টে অলপ যদি আমাক সহায় কৰে তেতিয়াহ'লে হয়তো হাতীৰ উপদ্ৰৱটো খুব কমি যাব। হাতী আহিলে 2:20 মানত হ'ব, 2:20 মানত মই শুই সাৰ পাইছোঁ আৰু, কুকুৰে খুব ভুকিছে, তাৰপিছতে ডাঙৰ শব্দ হৈছে, তাৰপিছত গম পাইছোঁ আৰু বেৰখন ভাঙিছে বুলি। এতিয়া কোনখন বেৰ ভিতৰত আছোঁ ধৰিব পৰা নাই, পিছত চাই পেলাইহে দেখিছোঁ আৰু গুদামৰ বেৰখন ভাঙিলে, ক্ষতি সেয়া ৱালখন ভাঙিলে আৰু লগতে খিৰিকীখন ভাঙিলে। সদায় অহা নাই, মাজতেতো আহিছিলে, এতিয়া অলপ দিন অহা নাছিলে বাৰু, এতিয়া বহুত দিনৰ মূৰতেই আহিছে। মই কাষতে শুই আছিলোঁ, কাষৰ ৰুমটোতে, তাৰমানে যিখন ৱাল ভাঙিছে তাৰ একেবাৰে গাতে লাগি থকা ৰুমটোতে শুই আছোঁ আৰু মই। গম পাই মানে? মই একদম গম ভালকৈ পাওঁ, খুব ডাঙৰ শব্দ হৈছে, ভয়টো খাইছোঁৱেই আৰু, ভয় লাগিবই আৰু। দেখিছিল নেকি? কিমান দেখিছোঁ পিছত মই চালোঁ আৰু, অকণমান সাহস কৰি দৰ্জাখন খুলি অকণমান গ'লনে আছেতো গম পাব লাগিব মই, সেইকাৰণে মই মানে দৰ্জাখন বাহিৰ ফালৰ পৰা দৰ্জাখন খুলি পেলাই আঁতৰৰ পৰা চালোঁ যে মস্ত ডাঙৰ হাতী আৰু ৰখি আছে, যোৱা নাই তেতিয়ালৈকে। মোৰ সেয়া হেৰি ধানৰ ঘৰ ভাঙিলে আৰু ৰাতি প্ৰায় 1টামান বজাত হাতী বাপু আহিল, আহি সেয়া অনিষ্ট কৰিলে একদম গোটেই বাৰীলৈকে, মানে ধান নি পেলাই তাত গোটেইখিনি নষ্ট কৰিলে, আকৌ বেৰ ঘৰ ভাঙি কৰি, আৰু ৰাতিটোতো প্ৰায় মানুহ খোৱা হোৱাই নাই। আমাৰ ধান মিনিমাম 2 লিটাৰত 8-9 মোনমান ধান আছিল, গোটেইখিনি নষ্ট হ'ল, আহিয়েই থাকে হাতী, নোখোৱাটো নহ'লেই। বৰ্তমান কমেও 3টামান বজালৈকে প্ৰায় মই সাৰি আছোঁ, গোটেই ৰাতিয়ে থাকিল বুলি ক'ব পাৰি আৰু। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম, ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোস JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।